বৰপেটা জিলাৰ প্ৰশাসনে ৰেড এলাৰ্ট ঘোষণা কৰি বানপীড়িতসকলৰ সৈতে হেতালি খেলাৰ অভিযোগ কৰিছে নিখিল ভাৰত কৃষক সভাৰ ৰাজ্যিক সদস্য সান মামুদ আহমেদে। তেওঁ অভিযোগ কৰে যে যোৱা 11 জুলাইৰ পৰা বেকী নদী বাহনী পানীত আক্ৰান্ত কাৱৰ জাহিদ 60টা পৰিয়াল, গলিয়াত 90টা পৰিয়াল, বলাই পথাৰ চৰত 100টা পৰিয়াল, খাৰবাল্লি চৰত 80টা পৰিয়াল, খাৰবাল্লি উচ্চৰত 65টা পৰিয়াল, খৰপুৰ কৰাকুৰ ঘাট 120টা পৰিয়াল, বনঘুগীত 120টা পৰিয়াল, সোণাবাৰী কপাৰতলী প্ৰাথমিক বিদ্যালয় 50টা পৰিয়াল, লাংলাত 100টা পৰিয়াল শিবিৰ পাতি থকা অৱস্থাত যোৱা 24 তাৰিখ ৰাতি কলগাছিয়াত জিলা প্ৰশাসনে ৰেড এলাৰ্ট ঘোষণা কৰাত কলগাছিয়া ৰাজহ চক্ৰৰ 100খন গাঁৱত প্ৰায় 4,463টা পৰিয়াল পাই 100খন নিৰাপদ ওখ ঠাইতে আশ্ৰয় লয়। অতি পৰিতাপ বিষয় যে এই মানুহখিনি বৰ্তমান মুক্ত আকাশৰ তলতে আছে। চৰকাৰে বিপদাপন্ন মানুহৰ বাবে খাদ্য ব্যৱস্থা নকৰিলে ৰেড এলাৰ্টৰ নামত চৰকাৰে চৰম প্ৰতাৰণা কৰা বুলিও মামুদে তীব্ৰ ক্ষোভ প্ৰকাশ কৰি চৰকাৰে পতা আশ্ৰয় শিবিৰত থকা দুৰ্গত মানুহক কমেও 1 মাহৰ খাদ্য যোগান ধৰিবলৈ দাবী জনায়। কিন্তু চৰকাৰে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক, ৰেড এলাৰ্ট ঘোষণা কৰিছে কিন্তু মানুহখিনি উদ্ধাৰ কৰিছে, মানুহখিনি 28,000 মানুহ ৰাস্তাত ৰখি থৈছে, তেওঁলোকক খাদ্যখানি কোনো ব্যৱস্থা লোৱা নাই বা তেওঁলোকক মানে এটা ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে চৰকাৰৰ যি তৎপৰতা সেইটো টোটেল পৰিলক্ষিত নহ'ল। চৰকাৰৰ মেনুৱেল মতে যিখিনি মানুহ মাথাউৰিৰ ওপৰত আছে বা বিভিন্ন শিবিৰ পাতি আছে প্ৰায় 100 ঠাইত আপোনাৰ কলগাছিয়া ৰাজহ চক্ৰত 100 ঠাইত 28,000 মানুহ শিবিৰ পাতি আছে। তেওঁলোকক নিয়ম মতে 600 গ্ৰামকে চাউল, ডাঙৰৰ কাৰণে সৰুৰ কাৰণে 400 গ্ৰামকে চাউল, দালি, প্ৰতিদিনে শুকান খাদ্য, ল'ৰা ছোৱালীৰ কাৰণে খাদ্য এইবিলাক দিব লাগে আৰু থকাৰ কাৰণে তিৰপালৰ ব্যৱস্থা তেওঁলোকে কৰিব লাগে। নিউজ ডেস্ক ৰিপৰ্ট, নামনি অসম।